দম বনাম এনেকৈ কণী দমখিনিনো কেনেকৈ বনাম তাকে দেখুৱাবলৈ আজি ভিডিঅ'টোলৈ যাওঁ বলো। আজি আমি কণী দম বনাম। এইখিনি পিঁয়াজ ভালকৈ ভাজি লৈছোঁ। ৰঙৰ চোৱাকৈ পিঁয়াজখিনি এতিয়া ভাল খাইছে। পিঁয়াজ আৰু নহৰু ইয়াত একেলগতে মই দি ভাজিছোঁ। পিঁয়াজখিনি মিহিকৈ মিক্সিত আপোনালোকে বটি ল'ব। পিঁয়াজখিনি মিক্সিত মাৰি ল'ব, তেতিয়া ভাল হ'ব। এইখিনি এতিয়া বিলাহী এনেকৈ মিক্সিত পিচি লৈছোঁ ধুনীয়াকৈ। এতিয়া আমি বিলাহীখিনি পিঁয়াজৰ লগত দি দিম। এতিয়া নিমখ দি দিছোঁ আন্দাজ মতে। আপোনালোকে নিমখ সোৱাদ অনুসৰি আপোনালোকে নিমখ দিব। এয়া দেখিছেনে তেল এৰিছে আৰু লাহে লাহে এইখিনি পানী নহয়। অকণমান ৰেড চিলি পাউডাৰ ইয়াত দি দিছোঁ। এতিয়া আমি বিলাহী যিটো পানী দি দিম বিলাহীখিনিৰ ওপৰত। পিঁয়াজ পানী দিয়াৰ আগতে আপোনালোকে এটা বস্তু কথা মন কৰিব, পিঁয়াজ বিলাহী আৰু পিঁয়াজখিনিয়ে যাতে পানী তেলটো এৰেগা তেলটো সেইটো কথা লক্ষ্য কৰিব। মই আপোনালোকক ক'বলৈ নহ'ল, লক্ষ্য কৰিব। এতিয়া আমি এতিয়া কণীকেইটা দি দিম। এতিয়া আগতে ফ্ৰাই কৰি থোৱা কণীকেইটা, বইল কৰি ফ্ৰাই কৰি থোৱা কণীকেইটা আমি ইয়াত দিম। আগতে কণীকেইটা বইল আৰু ফ্ৰাই কৰি থ'ব, বইল কৰি ফ্ৰাই কৰি থ'ব। এতিয়া মানে কণীকেইটা ইয়াত দি দিম। এনেকৈ বনালে গ্ৰেভিটো খাবলৈ খুব ভাল হয়। বুজিছে নহয়, গ্ৰেভিটো খুব ধুনীয়া হৈছে। এনেকৈ বনালে গ্ৰেভিটো খাবলৈ খুব ভাল হয়। ইয়াত মই দুডালমান নৰসিংহ পাত দি দিম, ভাঙি ছিঙি ছিঙি এনেকৈ মলীয়া নৰসিংহ ৰৈ থাকিব। নৰসিংহ নাথাকিলে ধনিয়া দিব, অপচনেল নিদিলেও একো আপত্তি নাই। এতিয়া 5 মিনিটমান আকৌ নৰসিংহৰ গোন্ধটো অহালৈকে ৰাখি দিব। 5 মিনিট নহয়, 3 মিনিটমান ৰাখিলে হ'ব। এয়া কণীৰ দম ৰেডি হৈ গ'ল। এনেদৰে আপোনালোকে বনাই খাব, খুব ভাল পাব। মানে এনেকৈ বনাই খালে কণীৰ দমটো খুব ভাল পাব। আপোনাৰ গ্ৰেভিটোৱে খাই খুব ভাল লাগে, মানে সেইটোৱে একেবাৰে আপুনি ভাত খাই দিব পাৰিব। ল'ৰা ছোৱালী সৰু ল'ৰা ছোৱালীও ভাল পায় এনেকৈ বনাই দিলে। আমাৰ ঘৰত ল'ৰা ছোৱালীখিনিও বহুতেই ভাল পায়। মই আশা কৰোঁ আপোনালোকৰো ভাল পাব, এনেকৈ বনাব। মোৰ চেনেলটো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰোঁ। ধন্যবাদ। এয়া কণী দমখিনি কাঢ়িলোঁ। আপোনালোকে এনেকৈ বনাই খাব, ভাল লাগিব।